আমাৰ শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়াত মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত আমি টেটটো বাধ্যতামূলক কৰি ৰাখিছিলোঁ, তাৰ কাৰণে হাইস্কুল টেট আৰু পষ্ট গ্ৰেজুৱেট পি জি টি টেট অনুষ্ঠিত কৰা হৈছিল। আজি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে যে এতিয়াৰে পৰা এই টেট পৰীক্ষাটো, যিটো কোৱালিফাইং এটা এক্সামিনেশ্যন হয়, এই কোৱালিফাইং টেট পৰীক্ষা অনুষ্ঠিত নহয়, তাৰ সলনি পোনপটীয়া ৰিক্ৰুইটমেণ্টৰ কাৰণে টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট হ'ব। মই পুনৰ কৈছোঁ, মাধ্যমিক শিক্ষাত গ্ৰেজুৱেট টিচাৰ আৰু পষ্ট গ্ৰেজুৱেট টিচাৰৰ কাৰণে এতিয়াৰে পৰা পোনপটীয়া নিযুক্তিৰ কাৰণে টেট কাম ৰিক্ৰুইটমেণ্ট পৰীক্ষা হ'ব। আৰু আমাৰ যিমান সংখ্যক ভেকেঞ্চি থাকে, যিমান সংখ্যক ভেকেঞ্চি থাকে সিমান সংখ্যক প্ৰাৰ্থীহে উত্তীৰ্ণ হ'ব। আৰু এই ব্যৱস্থাটোৱে আমাৰ শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়াটোক খৰতকীয়া কৰিব আৰু তেওঁলোকে দুবাৰ দুটা বাছনি প্ৰক্ৰিয়াৰ মাজেদি যাব লাগিছিল। প্ৰথমতে তেওঁলোকে টেট পাছ কৰিব লাগিছিল, তাৰ পাছত তেওঁলোকে বাছনি প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব লাগিছিল। এতিয়া দুটা প্ৰক্ৰিয়া নহয়, পোনপটীয়াভাৱে টেট কাম ৰিক্ৰুইটমেণ্ট পৰীক্ষাত বহিব আৰু তাত পাছ কৰিলে তেওঁলোকে নিযুক্তি লাভ কৰিব। আৰু এইটো আমাৰ প্ৰভিঞ্চিয়েলাইজ স্কুল আৰু চৰকাৰী স্কুল দুয়োটাৰ ক্ষেত্ৰতে প্ৰযোজ্য হ'ব।